আজি লাস্ট বিহু আৰু আজি পা খতম কেনেবা লাগিছে ভালু লাগিছে অকমান গাই দিম ভিডিও চাই বোলে ৰঙা জানো হয় কেনেকুৱা লাগে ভিডিও চাই কৈ দিয়া বাৰু বহুত বেছি ভাল লাগে লগ পাইও বহুত হেল্ল' গাইজ নমস্কাৰ পুনৰ এটা নতুন ভিডিঅ' আপোনালোকৰ মুচলৈ স্বাগতম জনাইছোঁ আজি কেনেকুৱা দেখিছে বাৰু আজি পিন্ধিছোঁ আমাৰ পৰম্পৰাগত সাজ মৰাণ সাজটো পিন্ধিছোঁ আৰু মৰাণ সাজ আৰু এতিয়া আমি চবে ওলাই গৈ আছোঁ ইংলিছ মাৰি দিলে নহ'ব দে বিহু টাইমত ইংলিছ আৰু মানে আজি বিহু উৰুৱা তাৰপিছতে বিহু উৰুৱা আজিৰ পৰা বিহু আৰু খতম আৰু এতিয়া আমাৰ বিহু দলটো আহি আছে ইয়াতে বিহু দলটো এইফালৰ পৰা আহি এনেকৈ সোমাবহি এইফালে আহি আছে অকণমান মানে কি হ'ল কথাটো পুৰা নাচ গেছে আজি বিহু শেষ কেনেকুৱা লাগিছে বিহু শেষ আজি কেনেকুৱা লাগিব ভাল লাগিছে না বিহু শেষ বুলি কান্দিবি না হাঁহিবি না পলাবি আজি কোনে কোনে পলোৱা ধান্দা আছে ক তই পলাবি নেকি পলাবি আয়ো আমি ঘূৰি আছোঁ ইয়াত বিহু এনেকৈ তাৰপিছতে মানে আজি বিহু উৰুৱা শেষ কৰিব যিহেতু বিহু এতিয়া ঘূৰি ঘূৰি এনেকৈ তিনিপাক ঘূৰি ঘূৰি বিহু নাম যোৱা হ'ব তাৰপিছতে বেমাৰ ল'ৰাই নচুৱাব হাতখন নোৱাৰি ইয়াৰ ল'ৰাখিনিয়ে নাচি আছে মই এপাক আৰু ইয়াতে এনেকৈ দেখা ল'ৰাখিনি এটা ছাইডত আৰু ছোৱালীখিনি এটা ছাইডত ঘূৰি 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 নাম লোৱা হ'ব তাৰপিছত ইয়াতে চাবলৈও বহুত দূৰ দূৰৰ পৰা মানুহ আহে বিহু উৰুৱা চাবলৈতো চব দেখিছে আৰু ইয়াৰ লগৰীয়ে আৰু এটি মানে বিহু নাম জুৰি দিয়ে আৰু বাকী ঘূৰি থকা বাকী মানুহখিনিয়ে এনেদৰে তিনিপাক ঘূৰি শেষ হোৱাৰ পাছত নাম লোৱাৰ পাছত গোটেইখিনি একগোট হ'ব আৰু একগোট হোৱাৰ পাছতেই ডেকা ল'ৰাবিলাক আহি ছাইডৰ ফালে নচুৱাবহি চাকচনি মাৰিলে কোৱা এতিয়া হাই ক'লে নহ'ব নহয় আজি কি হৈছে এইটো কৈ দিয়া উৰুৱাইছে আৰু বিহুখন আজিৰ পৰা শেষ আজিৰ পৰা বিহু নাই জেঠ মাহৰ বিহু আমাৰ আজি শেষ আজিৰ পৰা ন আজিৰ পৰা আৰু বিহু নাই খতম আজিৰ পৰা বিহু এক যোনটো ঘূৰা কাৰ্য সেইটো শেষ হৈ গ'ল এতিয়া এতিয়া গোটেইখিনি ৰখি গ'ল তাৰপিছতে অকণমান পিছত ডেকা ল'ৰাই চাকচনি মাৰি লৈ নচুৱাব তাৰপিছতে মই এতিয়া আছোঁ আমাৰ এয়া মানে আমাৰ আইসকলৰ লগত গোপিনীসকলৰ লগত মানে তাৰপিছত তেওঁলোকৰ মাজৰ পৰা দুই এখন কাৰোবাৰ কাৰোবাৰ আমাৰ বিহু নাম শুনিম তাতে প্ৰথমে কাৰ পৰা শুনিম কৈ দিয়কচোন বৌ কোনে জানে ভালকৈ এতিয়া প্ৰথমে যেনেকৈ আনো প্ৰথমে আগতে ঘূৰোঁতে কেনেকৈ গাইছিলে সেনেকৈ গাই দিয়া কিবা
এতিয়া মই হৰিম আগতে জেনেকে ঘুৰুতে বেলেগ আছিল বিহু বিহু নাম বলে এতিয়া হন অলপ বেলেগ হল তো কেনেকৈ আছিল আগতে মই হেতু হৰিব বিছে অ এতিয়া বেলেগ এটা নাম নাও অ নাম ঘৰ হুমৰ বেলেগ এটা নাম আছে এতিয়া মই হেতু নাম হলিম অকমান গাই দিও Holoni hoy goise mat hei bu good good da git bu he kane moi eta process moi mane moi eta hatot process ta loisu agor nam bilak jate aku ami hunibo pao apnaloge he kane bilak gan bilak mane agor nam gan bu jodi horai die ta amar uthio ha projonmo hunibo paibo tar pote video tu kune kune saise teoligo huni paibo ta hoyto hudhoni hobo kichu khetrat hoy na he kane moi okoba chesta koisu Nam ghoror bitorot
সোমাই গৈ আছো নামঘৰৰ ভিতৰত দুপাকমান ঘূৰিব তাৰপিছতে সেৱা কৰিব